হেল্ল' মোৰ মৰমৰ সকলো বন্ধু বান্ধৱীকে লক্ষীমণি ব্লগ চেনেলত অন্য এটা ভিডিঅ'লৈ মই স্বাগতম জনাইছোঁ আশা ৰাখিছোঁ আপোনালোকৰ সকলোৰে ভালেই আৰু বৰ্তমান মোৰো ভালেই আৰু মই আজি বনাব লৈছোঁ আলুৰে আলুৰে মই বনাব লৈছোঁ জুইত কেনেকৈ মই আলু পুৰি পিটিকা বনাম সেইটোৱে সকলোৱে গেছত চাগে পুৰিব নোৱাৰে বা নাজানে কিছুমানে জানিবও পাৰে মই কেনেকৈ গেছত পৰিছোঁ সেইটোৱে মই প্ৰথমে আলুখিনি ভালকৈ ধুইছোঁ ধুই মই কুকাৰত আলুকেইটা দি মানে সৰু সৰু আলু দিব ডাঙৰ আলু নহয় আৰু নহ'লে বহুত সময় লাগিব সিজিবলৈ আৰু জুই দিবলৈ সৰু সৰু আলুকেইটামান দি পেলাই এনেকৈ গেছত মই কুকাৰত বহাই দিলোঁ বহাই মই পিটিকাৰ কাৰণে প্ৰয়োজনীয় বস্তুকেইটা ল'লোঁ মেমেধু জলকীয়া পিঁয়াজ আদা আৰু কেইটামান ক'লা তিল নাইবা বগা তিল ল'লোঁ আৰু সেইখিনি বইল হোৱালৈকে মই ধনিয়া পাত আছিলে মই চাটনি কৰি দি আছিলোঁ আৰু যিহেতু আজি দিওঁ বাৰু মই বেলেগ একো বনোৱা নাই আজি ৰাতিপুৱা বোলো আজি ব্ৰেকফাষ্ট এনেকৈ নাখাওঁ আৰু মাৰোভাত বনাম নতুন চাউল আজি যিহেতু মাৰ ভাত আজি বনাম আলু যিহেতু স্কুল নাই টিফিন নিব নালাগে বা বেলেগ একো নাই টেনশ্যন নাই যিহেতু এনেকৈ মই বনাম বুলি ভাবি ল'লোঁ ভাবি মই এতিয়া এইখিনি তৈয়াৰ কৰি লৈছোঁ এতিয়া আলুখিনি বইল হৈ গ'ল বইল হোৱাৰ পাছত মই আলুখিনি ভালকৈ এটা চৰিয়াত গোটেই গোটা গোটা আলুকেইটা মই উলিয়াই দিম উলিয়াই পেলাই মই গেছত মই এনেকৈ পুৰিব লৈছোঁ আপোনালোকৰ তাত যদি নাই পুৰিবলগীয়া এনেকুৱা তেতিয়াহ'লে আপোনালোকে এডাল শলাত সোমাই ল'লে হ'ল লৈ ভালকৈ জুইত পুৰিব আৰু জুইত পুৰোঁতে একদম একেধৰণৰ সোৱাদ লাগে যেনেকৈ আমি চৌকাত পুৰোঁ বা সেই একেধৰণৰ সোৱাদ একেধৰণৰ গোন্ধ চেম লাগিব গেছত পুৰিলেও আপোনালোকে খুব সহজতে এনেকৈ গেছত পৰি আলু পিটিকা কৰি খাইছে চাগৈ ক'তনো আৰু নোখোৱাকৈ থাকিব কিন্তু মই এনেকৈ খাওঁ আৰু সেইকাৰণে মই আজি ভিডিঅ'টো বনাই দিলোঁ আপোনালোকে সকলোৱে চাব এনেকৈ পৰি আপোনালোকে ঘৰতে খাব পাৰে পাৰে আৰু একেধৰণৰ সোৱাদ লাগিব আৰু মই এতিয়া আলুকেইটা উলিয়াই আনিলোঁ গেছৰ পৰা আৰু মই ভালকৈ জোকাৰি লৈছোঁ কাৰণ চৌকাত দিয়া হয় চাই লগাই চাই লাগিলে অলপ লেতেৰাও হৈ যায় ধুব লগা হয় কিন্তু পুৰা বস্তু বেছিকৈ ধুব নালাগে মই জনাত নুধোঁ আৰু মই ভালকৈ বাকলিখিনি গুচাই পেলাই এতিয়া পিটিকা কৰিব লৈ লৈছোঁ আলুখিনি এটা সৰু বাতি এটা থৈ পেলাই তাতে মই গৰম হৈ আছে আলুখিনি তাতে মই ধনিয়া পিঁয়াজ আদা জলকীয়া নহৰু যিখিনি আগতে কাটি থৈছিলোঁ সেইখিনি মই দি দিছোঁ লগতে বগা তিল থাকিলে বগা তিল দিব পাৰে ক'লা তিল থাকিলে ক'লা তিল কেইটামান দিব পাৰে দেখি ভাল লাগিবলৈ মোৰ তাত বগা তেল নাই কাৰণে মই ক'লা তেলেই দি দিছোঁ আৰু ধুনীয়াকৈ পিটিকা বনাই ল'লোঁ বনাই এতিয়া মানে খাবৰ কাৰণে ৰেডি আৰু আৰু মই কথা অলপ বেছিকৈ কওঁ চাগৈ আৰু কিবা যদি মই কথা কওঁতে বা বেছি মই হাঁহি থাকোঁ কোনোবাই যদি বেয়া পাইছে মোক ক্ষমা কৰি দিব লগতে মই কিবা যদি ভুল কৰিছোঁ মোক শুধৰাই দিব ভুল হোৱাটো স্বাভাৱিক যিহেতু আৰু মই মাৰ ভাতখিনি এখন কলপাতৰ লগত কলপাতত মাৰ ভাত খাই ভাল লাগে খাই চাবচোন লগত এটা পোৰা পোৰা হৈ যায় যে ভাল লাগে পাতখন জ্বলি যায় আৰু মই মাৰ ভাতৰ লগত লৈছোঁ আলু পিটিকাখিনি লৈছোঁৱেই লগতে মই বন্ধাকবি মটৰৰ চব্জি লৈছোঁ আৰু কাচকল ফ্ৰাই আলু ফ্ৰাই লগতে মেমেথু যিখিনি চাটনি কৰিছিলোঁ চাটনি আৰু আমৰ আচাৰ লৈছোঁ মাইনা দুজনীক খাবলৈ দিছোঁ দুইজনীক খাবলৈ বহি আছে আৰু এজনীয়ে খোৱা নাই বদমাছ কৰি আছে এজনী খাইছে আৰু আপোনালোকে এনেকৈ খাই চাব মোৰ ভিডিঅ'টো কেনে পালে জনাব আৰু যদি কিবা মই ভুল কৈছোঁ মোৰ ভুল হৈছে মোক শুধৰাই দিব বুলি বহুত বহুত আশা ৰাখিলোঁ কাৰণ ভুল হ'ব পাৰে মই যিহেতু নাজানো নতুনকৈ মই প্ৰেছটো কৈছোঁ আৰু মোৰ প্ৰেছটো যোনে ফ'ল' কৰা নাই ফ'ল' কৰিব লগতে মোৰ ইউটিউব চেনেলৰ লক্ষীমণি ব্লগ নেম আছে তাতে ছাৰ্চ কৰিলে মোক পাব ছাবস্ক্ৰাইব কৰি দিব আজি ভিডিঅ'টো কেনে পালে জনাব সকলোৱে চাব বুলি আশা ৰাখিলোঁ আজি ভিডিঅ'টো ইমানেই